হেল্ল' গাইজ, ৱেলকাম টু মাই চেনেল। কি খবৰ? ভালে আছে সকলো? আজি মই আপোনালোকলৈ আগবঢ়াবলৈ ওলালোঁ এটা বহুত টেষ্টি আৰু হেল্ডি মটন কাৰী ৰেচিপি, যাতে সকলোৱে খাব পাৰে। ব'লকচোন চাওঁ কেনেকৈ বনালোঁ, আৰু আপোনালোকেনো ভিডিঅ'টো চাই কেনেকুৱা পায়। যদি ভাল লাগে লাইক এটা কৰিব আৰু মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে। এয়া মই লৈ ল'লোঁ আধা কেজি ছাগলী মাংস, আৰু বাকী লৈ লৈছোঁ এয়া অলপ মই সৰহকৈ নহৰু লৈ লৈছোঁ। নহৰু সৰহকৈ দি খাই ভাল লাগে ছাগলী মাংসত। বাকী লৈ লৈছোঁ জালুক, এয়া অলপ সৰহকৈ জলকীয়া, আৰু আদা এটুকুৰ লৈছোঁ। আদা টুকুৰ মই ফালি ল'লোঁ, আৰু এতিয়া এই গোটেইখিনি মই এটা পেষ্ট বনাই ল'ম ধুনীয়াকৈ। মই লৈ লৈছোঁ 1 চামুচ জিৰা গুড়ি, আৰু 1 চামুচ লৈ লৈছোঁ ধনিয়া গুড়ি, আৰু 4টা পিঁয়াজ মই কাটি লৈছিলোঁ। এয়া মই আৰু বেছি মছলা ব্যৱহাৰ নকৰোঁ। এতিয়া মই মাংসখিনি মেৰিনেট কৰি ল'ম। তাৰ বাবে ইয়াত নিমখ দিলোঁ, সোৱাদ অনুসৰি আপোনালোকে দি দিব নিমখ, আৰু দিলোঁ মই এতিয়া হালধি দিম। হালধি দিলোঁ, আৰু ইয়াত দি দিম এতিয়া মই আদা নহৰুৰ পেষ্টটো আধা দিছোঁ, বাকীখিনি পিছত দিম মই। আৰু ইয়াতে জিৰা আৰু ধনিয়া গুড়িখিনিও আধা দিছোঁ, বাকীখিনি মই পাছত দি যাম, আপোনালোকক দেখুৱাই দিম। আৰু ইয়াত পিঁয়াজৰ মই 2টা পিঁয়াজৰ কাটা জোখৰ ইয়াত মই দি দিছোঁ। আৰু এইখিনি মই ধুনীয়াকৈ সানি ল'ম, মিক্স কৰি ল'ম, যাতে গোটেইখিনি ধুনীয়াকৈ লাগি যায় মছলাবোৰ। ইয়াত মই মছলা বেছিকৈ ব্যৱহাৰ নকৰোঁ, মই আগতেই কৈছোঁ বহুত হেল্ডিকৈ বনাম এইটো। আৰু হৈ গ'ল, এতিয়া মই ইয়াক আধা ঘণ্টাৰ বাবে থৈ দিম। এয়া চাওক, আধা ঘণ্টা হৈ গ'ল। মই এখন কেৰাহীত তেল পাতি দিলোঁ, তেল প্ৰায় গৰমেই হৈছে। খাহী মাংসত বেছি তেল নিদিওঁ মই। এতিয়া ইয়াতে দি দিলোঁ কেইটামান পাঁচফোৰণ দি দিলোঁ, আৰু দি দিম এতিয়া কাটি থোৱা পিঁয়াজকেইটা। আৰু পিঁয়াজকেইটা মই ধুনীয়াকৈ ভাজি ল'ম, ভালকৈ ৰঙা হোৱাকৈ ভাজি ল'ম। আৰু ইয়াত মই বেছি মছলা এড নকৰোঁৱেই, কাৰণ আগতেই মই মছলা দিয়েই থৈছোঁ। আৰু এতিয়া ইয়াত দি দিলোঁ আদা নহৰুৰ পেষ্টখিনি মই দি দিছোঁ। এইখিনিও কেঁচা গোন্ধটো যোৱালৈ অকণ ভাজিব লাগিব। আৰু তাতে দি দিলোঁ জিৰা গুড়ি 1 টেবুল স্পুন দি দিছোঁ, যিহেতু মই আগতে দিছোঁ জিৰা আৰু ধনিয়া গুড়ি, বেছিকৈ ব্যৱহাৰ নকৰোঁ। এইখিনি মোৰ ভজা প্ৰায় হৈ গ'ল। ইয়াতে এতিয়া মই মাংসখিনি এড কৰি দিম। মাংসখিনি মই এড কৰি দিলোঁ ধুনীয়াকৈ। আৰু এতিয়া মাংসখিনি ধুনীয়াকৈ যাতে তেলখিনি লাগি যায়, এনেকৈ ধুনীয়াকৈ মই সানি দিছোঁ, যাতে লৰাই দিছোঁ এনেকৈ ধুনীয়াকৈ যাতে লাগি যায় তেলখিনি। এয়া মাংসত বেছি মছলা ব্যৱহাৰ কৰিলে সাধাৰণতে খাবলৈ ভাল নালাগে, যদি ঘৰত বয়সস্থ মানুহ থাকে বা সৰু ল'ৰা ছোৱালী থাকে। সেইকাৰণে মই বেছিভাগ এনেকৈয়ে বনাওঁ, আপোনালোকেও ট্ৰাই কৰি চাবচোন। এতিয়া মই এইখিনি অলপ সময়ৰ কাৰণে আকৌ ধুনীয়াকৈ থৈ দিম, ঢাকন মাৰি ৰাখি দিম। এয়া চাওক, 10-15 মিনিটৰ পাছত এইখিনি ইমান ধুনীয়া হৈ গৈছে। এতিয়া মই ইয়াতে কাটি থোৱা আলু 2টা আছিলে, মই দি দিলোঁ। আলুকেইটা দেখুৱাবলৈ নহ'ল বাৰু, আলুকেইটা কটা। এতিয়া আলুখিনিও ধুনীয়াকৈ এনেকৈ সানি দিছোঁ, আৰু অকণমান সময় সিজিবৰ বাবে মই আকৌ ৰাখি দিম 15 মিনিটমান। ল' টু মিডিল ফ্লেমত আপোনালোকে ৰাখিব। এয়া চাওক, ইমান ধুনীয়াকৈ আলুখিনি সিজি গৈছে চাওক, আৰু মাংসখিনিও ধুনীয়াকৈ ভজা হৈ গৈছে, পূৰা ড্ৰাই হৈ গৈছে মাংসখিনি। আলুখিনি চাওক, মই দেখুৱাই দিছোঁ আপোনালোকক। এতিয়া মই ইয়াতে গৰম পানী অলপ এড কৰি দিছোঁ। গৰম পানী এড কৰি দিছোঁ, আৰু এতিয়া এইখিনি অকণমান উতল অহালৈ মই ৰাখি দিম। এয়া চাওক, অলপ সময়ৰ পাছত, প্ৰায় 15 মিনিটৰ পাছত কি ধুনীয়াকৈ উতল আহি গৈছে। এতিয়া এইখিনি বহুত দেখিবও ধুনীয়া হৈ গৈছে। তথাপি এইখিনি ভালকৈ সিজিবলৈ মই এতিয়া কুকাৰলৈ ট্ৰেন্সফাৰ কৰি ল'ম। কুকাৰলৈ ট্ৰেন্সফাৰ কৰি ল'লোঁ। মই কুকাৰত দি দিলোঁ গোটেই মাংসখিনি। এতিয়া ইয়াত অকণমান পানী এড কৰি দিম, বেছিও নিদিওঁ পানী, কাৰণ কুকাৰত পানীটো বেছি নুশুহে। গতিকে অলপ পানী দিলোঁ। দি এতিয়া এইখিনি 2টা হুইচেল আহিবৰ বাবে মই বহাই দিম। গেছত আকৌ বহাই দিলোঁ, 2টা হুইচেল আহিবৰ বাবে ৰাখি দিম। এয়া চাওক, 2টা হুইচেল মোৰ দি দিলে। এতিয়া ঠাণ্ডা হ'বলৈ থৈ দিছোঁ অলপ সময়। হোৱাৰ পাছত চাওক, দেখিবলৈ ইমান ধুনীয়া হৈছে। মই দেখুৱাই দিছোঁ আপোনালোকক। সেয়া মাংসখিনি ইমান ধুনীয়াকৈ কোমলি গৈছে। আপোনালোকে এনেকৈ বনাবচোন ঘৰত, যদি ঘৰত সৰু ল'ৰা ছোৱালী আছে আৰু বয়সস্থ মানুহ আছে, তে খাই খুবেই ভাল পাব। বহুত হেল্ডি হয় এইখিনি। এতিয়া মই আকৌ কুকাৰটো গেছত অকণ বহাই দিছোঁ।
এয়া চাওক ধুনীয়াকৈ উতলি আহিছে একদম। এতিয়া মই ইয়াত দি দিছোঁ লং ইলাচি আৰু ডালচেনি এটা পেষ্ট বনাই থৈছিলোঁ, সেইটো দি দিলোঁ। আৰু এতিয়া 5 মিনিটৰ পাছত আমাৰ মটন কাৰী ৰেডি হৈ যাব। এয়া চাওক 5 মিনিটৰ পাছত আমাৰ মটন কাৰী ৰেডি হৈ গ'ল। গ্ৰেভিকণ ইমান ধুনীয়া হৈছে, কালাৰটো চাওক। আৰু মাংসখিনি সঁচাকৈ বহুত ধুনীয়াকৈ কোমলি গৈছে। যদি ঘৰত সৰু ল'ৰা ছোৱালী থাকে বা বয়সস্থ মানুহ থাকে এনেকৈ বনাই দিবচোন, সঁচাকৈ খাই খুব ভাল পাব। আজি মোৰ আপোনালোকক ছাৰ্ভ কৰি দেখুৱাবলৈ নহ'ল বাৰু, অকণমান প্ৰব্লেমৰ কাৰণে, চ' চৰি। যদি ভিডিঅ'টো ভাল লাগিল লাইক এটা কৰি দিব, কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব, তেতিয়া বাকী ন'টিফিকেশ্যনবোৰ পাই থাকিব। দেন আজিলৈ বাই বাই, থেংক ইউ।